ঘৰত ব্যস্ত এতিয়া এফালে মই কেক এটা বনাইছো আপোনাৰ মুলাখি কৈ দিয়া সমোসা সমোসা বনাবৰ কাৰণে সব ঠিক কৰি থৈছো আৰু এইফালে বনাই থৈছো এইটো মানে এইখিনি ময়দাখিনি এনেকৈ লাডু লাডু কৰি থৈছো আৰু সেয়াই আৰু বাকী পাকঘৰটো মানে একেবাৰে আনচিজিল হৈ আছে পাকঘৰটো এয়া মোৰ লগত ভাত ৰন্ধাত ব্যস্ত গা ভাল নাছিলে এইকেইদিন অলপমান এতিয়া ভাল পায় এয়া আৰু এটা কথা কওঁ মই মোৰ স্কিনৰ কাৰণে প্ৰতিদিনে মই এই আয়ুৰ্বেদিকৰ টেবলেটটো ব্যৱহাৰ কৰি আছোঁ দিব্য বুলি বহুতেই ভাল পাইছোঁ মানে ভাল পাইছোঁ প্ৰায় ছমাহমান হৈ গ'ল মই এইটো ব্যৱহাৰ কৰি থকা আৰু মানে মোৰ আগত গোটেই মুখত প্ৰায় গুটি ওলাই থাকে আপোনালোকে কেতিয়াবা হয়তো দেখিছে আগৰ ভিডিঅ'বিলাকত ইয়াত প্ৰায় ওলায় আৰু মানে কিছুমান বহুত প্ৰব্লেম হৈ আছিল আৰু স্কিনৰ তাৰ কাৰণে মই এইটো ব্যৱহাৰ কৰিছিলোঁ এতিয়া বহুত আৰু মই এইটো ব্যৱহাৰ কৰি বহুতেই ভাল পাইছোঁ আপোনালোকেও যদি কোনোবাই কৰোঁ বুলি ভাবে তেতিয়াহ'লে প্ৰতিদিনে এটাকৈ টেবলেট মানে ব্যৱহাৰ কৰিব পাৰে বহুতেই ভাল ফল পাব আৰু ইয়া মই কুকাৰত বনাইছিলোঁ মোৰ কেক হৈ গ'ল বুলাখী কেক হেনো দেখুৱাই দে বুলাখী কৈ দে কিতা ইমান ভাল নহ'ল বনোৱাটো এতিয়া চাহৰ লগত খাওঁ চাহ বনাই আছোঁ আৰু মই এইফালে বনাই আছোঁ খাৰো দি আছো খাৰ মানে য'ৰ ত'ৰ পৰা যেন তেন গোটাইছোঁ এইকণ হেৰি কি পুৰিছিলে এইটো কি অমিতা গছৰ বাকলি খাৰ বনাবৰ কাৰণে কল যিটো কল গোটা মানে নেপালোঁ বজাৰত ভীমকল তাৰ কাৰণে এয়া লৈছোঁ এনেকৈ ঘৰৰ পৰা লৈ আহিবলৈ পাহৰিলোঁ আৰু খাৰণিখিনি যে একেবাৰে জ্বলিব বিচৰা নাই ইমানেই তিতা হ'লে যেন তেন আজি শুকুৱাইছোঁ আৰু শুকুৱাই সেইখিনি মই মানে পুৰিছোঁ আৰু যিহেতু সোনকালে খাওঁ খাওঁ লাগি আছে বৰকচু কাতি মাহত সকলোৱে হয়তো খায়ে আৰু আমিও আগতে খাওঁ কিন্তু ঘৰত যাওঁতে বা খাবলৈ নহ'ল আকৌ ঘৰলৈ যোৱা মানে আৰু কাতি পাৰ হৈ যাবগৈ সেইকাৰণে ভাবিছোঁ ইয়াতে অকণমান আমি বনাই খাওঁ হয়তো এইটো অৱস্থাত দেখিলে পাকঘৰটো এনেকৈ চুই চুই লগাই থকা পালিকে আমাক খেলিবও পাৰে ঠিক নাই আৰু তথাপিও কেতিয়াবাতো বনাই খাবই লাগিব আৰু নহয় জানো আৰু ইয়া চাওক ইয়াৰ মোৰ খাৰণি হৈ গ'ল ইয়াৰ ওলাব চাগে অলপ অলপমান ওলাবনে নাই জানো দেই নাজানো তথাপি ওলাব বুলি ভাবিছোঁ ইয়াৰ এতিয়া এইখিনি মই এইটো বাতিত থৈছোঁ পানী আৰু পানীত এইখিনি গৰম হৈ আছে নেকি ইমানেই তত নাই মানে মোৰ ইয়াতে এনেকৈ দি থৈ দিছোঁ থৈ দিম আজি আজি এনেকৈ তিয়াই ৰাখিম গৰমেই হৈ আছে এইখিনি যিহেতু লগালগ ভাবিলোঁ ভিডিঅ'টো একেবাৰে কণ্টিনিউ কৰি দিওঁ আপোনাৰ ইয়া খাৰ ওলাই হৈ যাব বুলি ভাবিছোঁ ইয়া অলপ ৰঙচুৱা ৰঙচুৱা যেন পানী অলপ অলপ ৰঙচুৱা ৰঙচুৱা হোৱা নিচিনা হৈছে পানীখিনি আৰু আজি গধূলিৰ সময়ত চানা খাবলৈ মন গ'ল খাই আছোঁ আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ